Hello everybody. And how is it? Hello everybody. কি খবৰ? বহুত দিন লগ পোৱা নাই। প্ৰায় এমাহমান হল মই ভিডিও বনোৱা নাছিলোঁ। সো আজি আমি ওলাই আহিছো। মই মোৰ ফেমিলি, মোৰ কাজিন আহিছে। আমি যাম ডিব্ৰু চৈখোৱা। এতিয়া বৰ্তমান আছো বগীবিল দলঙৰ ওপৰত। বগীবিল দলঙত ৰলোঁ। এতিয়া আমি যাম ডিব্ৰু চৈখোৱা। আৰু ডিব্ৰু চৈখোৱাৰ কথা বহুত দিনৰ পৰা শুনি আছো। তাত বনৰীয়া ঘোঁৰা পাই পেলাই আৰু কি কি আছে নাজানো ভালকৈ। একদম ছাডেনলি প্লেন হ'ল, কালি ৰাতি প্লেন হৈছে আৰু আজি আমি ৰাতিপুৱা ওলাই আহিলোঁ। ওলাই আহি আজি আমি ডিব্ৰু চৈখোৱা যাওঁ আৰু আপোনালোকক কি কি দেখুৱাব পাৰোঁ চাওঁ। ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বগীবিল চালোঁ। বগীবিলটো মই বহুত বাৰ আহিছোঁ, আপোনালোকে ভিডিঅ'ত দেখিছে আৰু অজন্তাই দেখা নাছিলে, তাই চালে আজি। এতিয়া আমি যাওঁ ডাইৰেক্ট ডিব্ৰুগড় টাউনলৈ। ডিব্ৰুগড় পালোহি। ডিব্ৰুগড় পাই ডাইৰেক্ট এই জগন্নাথ মন্দিৰটোলৈ আহিলোঁ। নতুনকৈ বনাইছে পুৰীৰ জগন্নাথ মন্দিৰৰ আহিত বনাইছে। ইয়াত মন্দিৰটো চাওঁ, চাই পিনি আমি ডিব্ৰুগড়তে কিবা এটা খাব লাগিব, বজাৰ অলপ কৰিব আছে, তাৰপৰা আমি ডাইৰেক্ট ডিব্ৰু চৈখোৱা যামগৈ। ডিগিত সোমালেগে, ইয়াৰ পৰাতো গাড়ীৰ ভিতৰত ব্লগিং কৰিব পৰা নাই, কিন্তু এতিয়া সি যিটো কাম কাণ্ড কৰিছে দেখুৱা নেদেখুৱাকে থাকিব নোৱাৰিলোঁ। এইটো বগাই গৈ ডিগিত সোমালেগে। এইটো পেন চেন লেতেৰা কৰি উৎপাত, পেন খুলিয়া হৈছে এতিয়া সি বগাই পিনি। আকৌ ভাতৰ কথাটো কৈ দিয়ে আকৌ। তাতে আকৌ আমাৰ অজন্তাই গাহৰি নাখায়। ডিকম ৰেষ্টুৰেণ্টলৈ গৈছিলোঁ, ডিকম ডিকম হোটেল ডিকমত আছে। তাত ড্ৰাই চিকেন ড্ৰাই ফ্ৰাই অৰ্ডাৰ দিছিলে আৰু লগত গাহৰি মাংস মিক্স হৈ আহিলে। চ' হোটেলবিলাকত জানেই ন কেনেকৈ কি কৰে। এতিয়া আমি গাহৰি খোৱা মানুহৰ কাৰণে ডাঙৰ কথা নহয়, কিন্তু যিসকলে নাখায় তেওঁলোকৰ কাৰণে সঁচাকে আচলতে দুখ পাবি ল'ৰা। ফাইনেলি আমি পালোহি ডিব্ৰু চৈখোৱা। ডিব্ৰু চৈখোৱা এটা বোট হাউচ, ৰিজৰ্ট টাইপৰে, ওম বোট হাউচ। মোৰ কাজিন ভাইটিটোৱে কণ্টেক্ট কৰিলে, চ' আমি ইয়াত আহিলোঁ। এতিয়া ইয়াত আমাক বন ফায়াৰত লৈ যাব, ৰাতি আমি ইয়াতে থাকিম। আৰু এতিয়া চাহ তাহ দিব চাগে, কিবা চাওঁ কি কি হয়, চাওঁ কি কি হয় আৰু দেখুৱাই যাম আপোনালোকক।
ওচৰত আহি উঠিলো বহুত যাব এতিয়া আমাৰ আৰু আমি যাম এতিয়া নদীৰ মাজত এটা চাপৰিত চাপৰিত গৈ বন ফায়াৰ কৰিম আৰু কি কি হয় চাওঁ তেওঁলোকে কলৈ লৈ যায় আমাক আমাৰ আয়নক বেলুন লগা হ'ল দিব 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 আমাৰ বোট আহি লাগি গ'ল এতিয়া ইয়াত হ'ব বন ফায়াৰ এন্ধাৰত একো দেখা নাই তথাপিও ব্ৰহ্মপুত্ৰৰ মাজত বালি চৰত এয়া আমাৰ জুই জ্বলি গ'ল মুকলি আকাশৰ তলত একুৰা জুই আৰু আমি এটা বালিৰ চাপৰিত নদীৰ মাজত যিটো অনুভৱ হৈছে সেইটো ভাষাৰে বুজাব নোৱাৰোঁ আৰু এইখন হৈছে ডিব্ৰু নৈ মানে ব্ৰহ্মপুত্ৰৰ এটা সুঁতি আৰু এইফালে আছে মিচিং গাঁও এতিয়া এন্ধাৰতটো আপোনালোকে একো নেদেখে কিন্তু আমি যিটো অনুভৱ কৰি আছোঁ সেইটো আপোনালোকে ইয়ালৈ আহিলেহে গম পাব যদি সময় সুবিধা হয় আপোনালোকে ইয়ালৈ আহিব বুলি আশা কৰিছোঁ এন্ধাৰত মই ভালকৈ একো দেখুৱাব নোৱাৰিম কিন্তু তথাপিও যিটো অনুভৱ হৈছে সেইটো আপোনালোকক ক'ব বিচাৰিছোঁ এটা বৰ মানে কি বুলি ক'ম অদ্ভুত অনুভৱ মানে আগতে কেতিয়াও পোৱা নাই এয়া মোৰ লগত আছে মোৰ কাজিন ভাইটি মাধুৰ্য ইয়াক আপোনালোকে মোৰ আগৰ ব্লগত দেখিছে চাগে কেনেকুৱা লাগিছে কচোন তই আজি আমি আছোঁ ডিব্ৰু নৈৰ এটা সুঁতি ব্ৰহ্মপুত্ৰৰ এটা সুঁতি আমি ওম হাউচ বোটত আমি থাকিছোঁ তেওঁলোকে আনি পেলাই আমাৰ এটা দ্বীপৰ মাজত ৰাখিছে আৰু জুই জ্বলাই দিছে চাৰিওফালে সুন্দৰ পৰিৱেশ নিজান পৰিৱেশ গান লগাই লৈছোঁ মানে এনেকুৱা এটা পৰিৱেশ মানে ক'বলৈ জটিল কথাৰে তথাপি ক'ব পাৰি যে ব্যস্ততা যিটো যান্ত্ৰিক জীৱন তাৰ পৰা আঁতৰি আহি এই জুইকুৰাৰ চাৰিওফালে আমি গোটেই ঘৰৰ গোটেইকেইজনে বহি কথা পাতি যি আনন্দ লাগিছে লগতে এনেকুৱা ধুনীয়া ধুনীয়া পকৰি দি আছে বেলেগ ধৰণৰ স্নেক্স বনাই মানে তেওঁলোকে ছাৰ্ভ কৰি আছে ফ্ৰেঞ্চ ফ্ৰাইজো দিছে ফ্ৰেঞ্চ ফ্ৰাইজো দিছে মানে আল্টিমেট পৰিৱেশ আপোনালোকে এবাৰ আহি চাব এই ব্লগৰ জৰিয়তেতো আপোনালোকে পৰিৱেশটো দেখিব কিন্তু এবাৰ আহিলে অনুভৱ কৰিব চ' সিমানে চ' বঢ়িয়া বঢ়িয়া মোৰ কেমেৰা পৰি গ'ল বন ফায়াৰ কৰি আহি আমি এতিয়া বহুত পালোহি মাজতে ৰেষ্ট ল'লোঁ সেইখিনিতো আপোনালোকক দেখুৱাব নোৱাৰিলোঁ বাৰু আমাৰ পোৱালীয়ে পূৰা উৎপাত কৰি আছে এতিয়া আমাৰ ৰাতিৰ ডিনাৰ ৰাতিৰ ডিনাৰ পূৰা কি দিছে চিকেন হয় আৰু মাছ আছে বিলাহী চাটনি আৰু টিংৰি নে কিবা এটা আছে চিংৰি মিছা মাছ আৰু চিংৰি চ' আইটেম যিমানখিনি খাব পাৰিম তাতকৈতো যথেষ্ট বেছি দিছে আমি এইখন নদীৰ ওপৰতে বহি এইখন নদীৰ মাছ খাই আছোঁ আমাৰ কি নাম আছিলে দীপক দাস আমাৰ এই বোটখনৰ মালিক হয় আপোনালোকক চিনাকি কৰিম বাৰু ৰাতিপুৱা চিনাকি কৰি দিম অ'নাৰ হয় ৰাতিপুৱা চিনাকি কৰি দিম আপোনালোকক ডাইৰেক্ট কাটটো ৰাতিপুৱা কালি ৰাতি ভাগৰ লাগিলে আৰু ভিডিঅ'টো ঘপককৈ সামৰি দিলোঁ ৰাতিয়ে এতিয়া ৰাতিপুৱা চাহ কাপ খাই একদম জাহাজত জাহাজৰ নদীৰ পাৰত জাহাজত নদীখন ব্ৰাইট হৈ গৈছে এইখন নদী চ' এতিয়া আমি স্পীড বোটত যাম অকণমান ফুৰিবলৈ যাম ইয়াত ছাইট চিং কৰিবলৈ নিব স্পীড বোটত
কিছুমান জায়গা কিছুমান গুপ্ত ট্যালেন্ট লুকাই থাকে এ সব ভাইটিতে রিমোটে নাও চলাই আছে নিজে বনুয়া মটর লগাইছে ভিতর দেখছে না টকি টকি সব আছে এখন দেখাছে নাই ঘুরাই দে ধুনিয়াকে বনাইছে লাগে রিমোটে গাড়ি রিমোট লগাইছে না রিমোট দেখাই দে এইটো রিমোট কি ধুনিয়াকে বনাইছে দেখিছে না এই আমার চলে গেছে নামটো কি অমর্শনী কোন স্কুলত পড়া ক্লাস সিক্স এতিয়া আমি গৈ আছো বোট রাইডত আকৌ এবার রাতিপুৱা কি দেখুৱাই কি নেদেখুৱাই নাজানো চাওঁগে ডিব্ৰু চৈখোৱাৰ ফালে যাব চৰাই চাবলৈ আহিছিলোঁ চৰাই দেখো নাই নাজানো আচলতে এইটো ছিজন নহয় ছিজন শেষ হ'ব হৈছে মেইনলি ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী এনেকুৱাত চৰাই বেছিকৈ আহে সেইটো সময়ত যদি আপোনালোকে আহে চাবলৈ পাব তথাপিও এই বোট ৰাইডটো কৰি ভাল লাগিছে ডলফিন পইণ্ট ইয়াত ডলফিন ওলাই ৰিভাৰ ডলফিন আমি দুটামান দেখিলোঁ বাৰু কিন্তু কেমেৰাত ধৰিবলৈ দিগদাৰ হ'ল বৰ ভুটুংকৈ ওলাই আকৌ ভুটুংকৈ নাইকিয়া হয় ৰিভাৰ ডলফিন মানে শিশু আৰু আকাশত উৰি আছে চিলনি এইফালে আছে শগুন এইকেইটা বহুত দূৰত দূৰত ওচৰৰ পৰা দেখুৱাবলৈ মই তেনেকুৱা জুম লেন্স লৈ অহা নাই আজি মোবাইলত খেলি পাইছোঁ ত' আমাৰ দেখাব পৰা নাই কিন্তু আপোনালোকে যদি আহে ইয়াত চাব পাৰিব বোট ৰাইড কৰি আহিলোঁ এতিয়া আচলতে আমি বিশেষ একো নেদেখিলোঁ আমাৰ মাহটো বেয়া হ'ল জুন জুলাইত আহিলে ঘোঁৰা দেখিবলৈ পায় ডিব্ৰু চৈখোৱাৰ আৰু জানুৱাৰী ফেব্ৰুৱাৰীত চৰাই থাকে এতিয়া মাৰ্চ পালেহি সেইকাৰণে আমি ইমান বিশেষ চৰাই নেদেখিলোঁ কিন্তু ৰাইডটো ভাল লাগিলে আকৌ আহি বোট হাউচ পালোহি সেইটো পিছফালে বোট হাউচ কিন্তু এটা বেয়া খবৰ পাইছোঁ যে গাড়ীখন মই য'ত ৰাখিছিলোঁ ৰাতি তাত গাড়ীখন বোলে পাংচাৰ হৈ আছে কেনেকৈ পাংচাৰ হ'ল কি হ'ল নাজানো মই চাবলৈ যাওঁ ইয়াৰ পৰা 10 মিনিটমান দূৰ হ'ব এই বোট হাউচটোৰে অ'নাৰৰ ঘৰ আৰু তেখেতৰ ঘৰত ৰাতি গাড়ীখন থৈছিলোঁ এতিয়া ৰাতিপুৱা কৈছে যে গাড়ীখন পাংচাৰ হৈ আছে চ' গাড়ীখন ঠিক কৰাই ল'ব লাগিব নহ'লে ইমান দূৰ কেনেকৈ ঘূৰি যাম এক্সট্ৰা কাম বাঢ়িলে টায়াৰ খুলিলোঁ স্পেয়াৰ টায়াৰ লগালোঁ এতিয়া আমি পাংচাৰ মাৰিবলৈ যাব লাগিব বাকী যিনক বেলেগে এনজয় কৰিছে নাই নাজানো ই কিন্তু তামাম এনজয় কৰিছে চকা পাংচাৰ মাৰি আহিলোঁ আহি এতিয়া আমি এবাৰ যাব ওলাইছোঁ এইটো ওম বোট হাউচৰ অ'নাৰ দীপক দাস তেওঁৰ কণ্টেক্ট নম্বৰ মই দি দিম ডেছক্ৰিপশ্যনত আপোনালোকে আহিব পাৰিব ইয়াত ধুনীয়া ধুনীয়া পেকেজ আছে ৱেবছাইটো আছে ৱেবছাইটৰ লিংক মই দি দিম আপোনালোকে চাব পাৰিব ৰিভাৰ ডলফিন মই দেখুৱাইছিলোঁ বাৰু ভিডিঅ'ত চ' ভাল লাগিলে লগ পাই গৈ থাকোঁ আকৌ লগ পাম চ' ইয়াৰ পৰা ওলালোঁ আচলতে টায়াৰ চায়াৰ পোতা চোতা মাৰি আহি ভাগৰ লাগিছে ভিডিঅ'টো ইমানতে সামৰিম এক্সপিৰিয়েঞ্চটো ভাল লাগিলে লাষ্টত খালি যেনিবা অকণমান কষ্ট হ'ল চ' আজিলৈ ইমানতে এৰিলোঁ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই বাই